জাগিউডুৰ ছেমিকণ্ডাক্টৰ প্ৰকল্পত নিয়োগৰ বাবে প্ৰশিক্ষণৰ নামত বহিৰাজ্যৰ যুৱতী সৰবৰাহ সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া। যুৱতী সৰবৰাহ যদি হৈছে সেয়া বেলেগ কথা, কিন্তু বহিৰাজ্যত যুৱতীসকল শ্ৰমিক হিচাপে নিয়োজিত হোৱাটো ভাল কথাহে। অসমলৈ অহা পমুৱা মুছলমানসকলৰ অধিকাংশই বহিৰাজ্যত নিয়োজিত, তেনেক্ষেত্ৰত আমাৰ মানুহো বহিৰাজ্যত নিয়োজিত হ'ব লাগে। সকলো সুবিধা 20-30 বছৰ আগতে অসমলৈ অহা বাংলাদেশীসকলেই কিয় পাব লাগে? দাস কলিতাসকলেও সুবিধাসমূহ গ্ৰহণ কৰা উচিত। আমাৰ গোটেই অসমৰ মিয়া ল'ৰা ছোৱালী বেংগালোৰ কেৰেলা চবতো ভৰ্তিয়ে হৈ আছে, গৈয়ে আছে, কামটো কৰিয়ে আছে। আৰু এখন ভাৰতৰ যিটো বিকাশ, উদ্যোগিক বিকাশ, তাৰ সুযোগ আজি কোনে লৈ আছে? কেৰেলাত গ'লে মই বৰপেটা ল'ৰা ছোৱালীয়ে লগ পাই থাকোঁ। এবাৰ কেৰেলাত মই কৈছোঁ, মোক আহি কৈছে, দাদা আমি বৰপেটীয়া, কলগেছিয়া, জনিয়া, ভাৰতখনটো আমাৰেই। গতিকে অকল এই গোটেই সুবিধাবিলাক পমুৱা মুছলমান মানুহখিনিয়ে লোৱাৰ জেগাত যদি আমাৰ হিন্দু মানুহখিনিয়েও লয়, তাতনো বেয়া পাবলগীয়া কি আছে? গতিকে সেইটোতো আদৰণিহে জনাব লাগে যে আমাৰ মানুহে গৈছে, বাংগালোৰত গৈছে, কাম কৰিছে, চল চক্ৰান্ত কৰি চাকৰি দিম বুলি বোলে মানৱ সৰবৰাহ কৰিছে, তেতিয়া বেলেগ কথা। চাকৰি কৰিবৰ কাৰণে যদি কোনোবা ইয়াৰ পৰা মানুহ গৈছে, তাততো এইটো আমি আদৰণিহে জনাব লাগে। ঘৰত ইয়াত যদি 3,000 টকা ইনকাম পোৱা নাই, 20,000 টকা ক'ৰবাত গৈ কাম কৰি আছে, ভাৰতখনটো আমাৰে হয়। গতিকে আমাৰ দেশত আমি নগৈ কোনে যাব? এতিয়া আমাৰ দেশত কোন গৈছে? যিসকল বাংলাদেশৰ পৰা আহিছিলে 20-30-40 বছৰ আগত, তেওঁলোকে হায়দৰাবাদ, অন্ধ্ৰপ্ৰদেশ, বাংগালোৰত গৈ সুবিধা লৈ আছে। তাৰ জেগাত আমি দাস কলিতা মানুহবিলাকেও সুবিধা ল'ব লাগে, একোতো বেয়া কথা নহয়।